ঘর সহযোগ করেছে সাফেট ডিটারজেন্ট ব্র্যান্ড নিউ হনাই রাইজে বলে আমার তেও কাউর পা উলাই যার সিদ্ধান্ত লৈছে এটা আমাক কি কইব লাগে আপুনি হেতু হাউ কৰি দিব লাগে মই নহুয়া হোৱাৰ পাছত তো ইয়াত কেনেকে থাকিবি ও মা ডাক্তৰ হলে তোমাক আমি বিয়া দিম বহুত বুলে গাঁৱত ৰাতি ৰাতি থাকিব নোৱাৰে কি ইমান জোৰে ধৰিছি ওৰা মোক তোমাৰ সঁচা ৱাইফ বুলি ভাবিছা নেকি ৰেপ কেছত ফচাই দিম পাবা মচলাটো ওৰা তোমাৰ বাৰু এনে ভাবিব পৰা ক্ষমতাটো অকণ কম আছে নেকি আছে পুৰা আছে কিমান যে স্ক্ৰিপ্ট ভাবি দিলো হাহু বোৱাৰী ষ্টৰী ননন বৌয়েক কাজিয়া তামাম হিট তামাম হিট কৰিব নালাগে তোমাৰ মূৰটোত বেলেগ কিবা ভাবিব পৰা ক্ষমতা নাই ঐ চুলিত টাচ নকৰিবা দেই কিমান কষ্ট কৰি বনাইছো অঁ তাকে মূৰত চুলি বাৰে বেলেগ মাল নাই নেকি কিয় কি হ'ল তুমি বাৰে বাৰে মানুহৰ আগত পেমেণ্টৰ কথা কিয় উলিয়াই থাকা পেমেণ্ট নাই পোৱা বাবে কৈছো না তাততো লাজ পাই লাভ নাই মই দিম দিম বুলি কৈ আছো নে নাই দিম বুলি কৈছাহে দিয়াটো নাই এনেকে পাগলামি কৰি থাকিলে পাবলগীয়াখিনিও নাপাবা কি কান্দিছা কিয় আকৌ নেকান্দিবা মানুহে শুনিলে কি বুলি ভাবিব এভৰিবডিয়ে মোৰ লগত এনেকুৱা কৰে জানা কাম কৰিবলৈ মাতে পেমেণ্ট নিদিয়ে হ'ব হ'ব কান্দিব নালাগে তুমি মোক এটা কথা কোৱাচোন তুমি আৰু এনে কি কি কাম কৰা ছাইড ডেন্সাৰ হিচাপে বহুত গান কৰিছোঁ এনেই মেইন ৰোলত ক'তো পোৱা নাই ন বহুত কৰিছোঁ তাকে সুধিছোঁ কি কৰিছা এসোপা আছে টিকটক ভিডিঅ' কৰিছোঁ টিকটক ভিডিঅ' ন ওৰা এনেকৈ হাঁহিছা যে এনেকৈ হাঁহি থাকে তোমাক বিৰাট বেয়া দেখি হাঁহিছা যে কেনেকৈ মুখ টিপি টিপি দাঁতখোপা বেয়া চাগে ওৰা ওৰা তোমাৰ টিকটক ভিডিঅ' কৰিলে ইমান লেবেল ওৰা তাত ময়ে হিৰইন ৰ'বাচোন এনেই মই যিমান দূৰ জানো মোৰ যিমানটো কনচেপ্ট আছে টিকটক ভিডিঅ'জন নিজে হিৰইন হয় নেকি মাথা খাই দিব মানে টেৰিকা ওৰা মোৰ এটা কথা কচোন কথাই তোমাক ক'ৰ পৰা উঠাই আনিলো ঐ উঠাই অনা কথা নক'বা দেই মোক কি বুলি ভাবিছা তুমি নহয় নহয় এনেই সুধিছোঁ জানিবলৈ মন গৈছে কণাই তোমাক ক'ত পালা মানে সেইটো কোৱাচোন ৰাস্তাত ৰাস্তাতেতো পাব নহ'লেনো কণ চা ষ্টুডিঅ'ৰ পৰা উঠাই আনিব যিহে একট্ৰেছ ৰাস্তাত টিকটক কৰি আছিলোঁ কেনেকৈ চাবা কেনেকৈ চাওঁ দেখুৱাচোন এনেকৈ মোবাইলটো লৈ উৰি উৰি যায় এনেই মোক কথা এটা কোৱাচোন তুমি টিকটকত ভিডিঅ' কৰি নিজকে 500 টকা ডিমাণ্ড কৰিছা 100 টকা পাবা পে'মেণ্ট নহ'ব দিবই লাগিব না না 100 দিম নাই মোৰ পে'মেণ্ট 500 টকা 100 দিম বুলি কৈছোঁ 100 দিম নিদিলে কিন্তু মই চবকে কৈ দিম চবকে কবা মানে মিডিয়াক কবা কোৱা ভালে মই টিভিত ওলাম পপুলাৰ হ'ম আই ঐ দেহি টিভিত ওলাবা ন মই এই ঘৰৰ সকলো মানুহকে ক'ম কাক ক'ম বুলি ক'লা এই ঘৰৰ মানুহক কি তুমি যে মোক ভাড়াত আনিছা এনেই দুইটাই গেক ঘনে ৰুমৰ ভিতৰতে কিবা কথা পাতি আছো আৰু কি ভাড়ালৈ অনাৰ কথা কৈছে অঁ ভাড়াত এওঁক যে মই আনিছিলোঁ বিয়াৰ দিনাখন টেম্পু এখনত এই টেম্পুৰ ভাড়াটো দিবলৈ আছে মানে সেই ভাড়াটোৰ কথা কৈছে ল'ৰাটোক লগ পোৱা নাই যে দিম পালে তই দেখোন স্কুটিতহে আনিছিলি অঁ স্কুটিতহে আনিছিলোঁ নেকি ধন কি হৈছে এইবোৰ নাই তো একোৱে হোৱা নাই ফাকি নিদিবি তুমি কোৱা কি হৈছে এইবোৰ চাব দেই মই মানে এজনী এক্ট্ৰেছ কণাই নামৰ মানুহজনে ক'লে এখেতৰ ঘৈণীয়েকৰ এক্টিং কৰিব লাগে সেইকাৰণে মই কৰি দিলোঁ আৰু চলি আছোঁ আৰু এনেকৈ
মাহী মাৰা, তুমি মোৰ গাৰ্জেন না, এখন গালতো আৰু এটা স্বৰ মাৰা। কিন্তু হেৰি, ককা আৰু মামীক কথাটো নক'বা। ককাই মোক সম্পত্তিৰ ভাগ নিদিওঁ বুলি কোৱাৰ কাৰণেহে মই এই কামটো কৰিলোঁ। সম্পত্তিৰ কাৰণে তই ইমান ডাঙৰ ফাঁকি দিব পাৰিলি? মই চবকে ক'ম। বৌ পেহীহঁতৰ ঘৰলৈ গৈছে, আহি পালেই ক'ম আৰু দেউতাকো ক'ম। মই চাফা চাফা ধেৰ কম। মই এতিয়া জীয়াই থাকি কি কৰিম? মোৰ চব চাফা হৈ গ'ল। মই মৰি যাম, মই মৰি যাম, মৰি যাম। মা নিজত চব শেষ। অৰা শাৰীখন দিয়া। কি, তুমি আকৌ ৰাস নাচিবা? ওপৰত নাচিম, টিঙৰ ওপৰত পৰি থাকিবা। তেৰিকা, মই চুইচাইড কৰিম দিয়া। ঐ, চুইচাইড কৰিলে মৰি থাকিবা? তেৰি, মৰিবলৈকেতো লাগে। ঐ, মৰিলে মোৰ পেমেণ্টো কোনে দিব? তেৰিকা, পেমেণ্ট তুমি পাছত লৈ থাকিবা, মই মৰাৰ পিছত ওপৰত ল'বাগে। মই চুইচাইড কৰিমেই, কৰিমেই। তুমি মোৰ ওচৰত চোৱা। ধন চুলি গ'লে দায়িত্ব শেষে। এইখিনি লৈ যা, ভোক লাগিলে খাই ল'বি। একেবাৰে পুথুৰাক জলপান দিয়া দি দিছা, তথাপি ভাল লাগিছে দিয়া, প্ৰেমটো ওলাইছে। এইটো ল, জ্বৰৰ পানী নাখাব। বা এনেকুৱা বুথ চাইড পে মানুহে টিভিয়ে চিভিয়ে দেখিবই লাগে, দুজনীকে বিয়া পাতিবলৈ ল'ব মোৰ নিচিনা। দিয়া কলি যা। তোৰ এই টেনচনৰ সময়ত ফটো আমিবিলাক নগ'ল ন? মানুহে হাঁহি থাকিব লাগে। কি ঠিক, উয়াকালে গৈ থাকোঁতে যদি গাড়ীখনে মাৰি থৈ যায়, হাঁহিখিনি নকলে লৈ যাম নেকি লগত? হা, কি উল্টা পুল্টা কথা ক'বলৈ আহিছ? আপোনাৰ লগত যে আমাৰ দুয়োজনীৰো জীৱনটো জড়িত হৈ আছে সেইটো নাপাহৰিব। মৰা কথা এনেকৈ কয় নেকি কোনোবাই? ধেমালি কৈছোঁ, লাইটকে লোৱা না দুইজনীয়ে। নলওঁ লাইটকে চাইটকে। এই মৰমখিনিয়ে মোক মানে পাগল কৰি দিবা ন দুইজনীয়ে। এটা কাম কৰি দিয়া, গৈ থাকোঁ, গাঁৱৰ ৰাইজে দেখিব লাগিলে আকৌ খেলি মেলি হ'ব। কথা এটা কওঁ, আই লাভ ইউ, দুইজনে ভগাই ল'বা আৰু। ও বাইদেউ, সদায় সদায় আৰু এখেত কিমান দিন এনেকৈ ৰাতি বাহিৰত থাকিব? ৰাইজ সন্তুষ্ট নোহোৱালৈকে আমি ৰাইজক বুজাব নোৱাৰোনে? মাছেৰে ভোজ খুৱাব পাৰিবি ৰাইজক? কি পাগলামি কৰিবলৈ আহিছে এইবোৰ? মই এটা সিদ্ধান্ত লৈছো। বুজাব নোৱাৰোনে? মাছেৰে ভোজ খুৱাব পাৰিবি ৰাইজক? বহুত টকা লাগিব দেখোন। নোৱাৰ যদি মনে মনে থাক, যাৰ টকা আছে সিহঁতে দুখ কৰিলেও ভোজ দি পৰাচিত্ৰ হ'ব পাৰে। আমাৰ দৰে মানুহে পৰাচিত কৰিবলৈ সাহস নাই, শাস্তিকে লৈ থাকিবলৈ ৰেডি হৈ থাক। কৃষ্ণ, আমি আৰু হলাগ আছে। হ'ব, তেখেত গ'ল। গ'ল যাব, মোলে নৰল যে তোলে ৰৈ একৰ ৰাজ্য চকুত ধৰা পৰিবলৈ। ঐ, তোক সন্ধিয়াতে মাতিছিল নাই? মাতিছিলে, কিন্তু বাইকৰ তেল শেষ হৈ গ'ল না। ইয়াকো গাঁৱৰ পৰা খেদিবলৈ আৰু বেছিদিন নাই। ঐ টিকলি, মই শুওঁ বুইছ? কিয়, ভাত খাবলৈ মন যোৱা নাই? অ, মই শুওঁ।
শুনাচোন, তুমি ইমান সৰু কথাতে কিয় ইমান টেনচন লৈছা? কিয় তোমাৰ ভৱিষ্যতটো অন্ধকাৰ হ'ব? তুমি এজন ভাল প্ৰতিভা থকা ল'ৰা, তুমি এই ৰাস নাচাটোকে প্ৰফেচনেল হিচাপে ল'ব পাৰা। দেখোন মাইকীহঁতে যে তোমাক কিমান ধুনীয়া লাগিছে আৰু পইচাও বহুত আছে। মনে মনে থাকা, এয়া উপদেশ দিছে, মাইকীহঁতে ভাল লাগিছে। মই চখত মাইকী হোৱা নাছিলোঁ, আমাৰ পেমেণ্ট মেনেজ কৰিবলৈ গৈহে ৰাস নাচিছিলোঁ। কিমান দিব লাগে? 1500। ওৰা 1000কেহে হ'ব লাগে দুদিনত। স্কুটি তেলৰ খৰচ কোনে দিব? কি এইবিলাক চব প্ৰডাকশ্যনে দিব লাগে, এইবিলাক কথা নাজানা নেকি? তুমিতো মোক আগতে এইবিলাক কোৱা নাই। হ'ব, মই আনি আছোঁ, ৰ। দেখিলা তুমি এক্টিং কৰাৰ কাৰণে কেনেকে পইচা ওলাই আহিল? মই এক্টিং কৰা নাই, সঁচাকৈ মৰিবলৈ ওলাইছিলোঁ। অঁ তেতিয়াহ'লে ঠিকে আছে, মই আকৌ ভাবিছিলোঁ তুমি যিটোহে গতা মাৰিছিলা, মই বিনা কাৰণতে দুখ পালোঁ নেকি। ৰ'ৰা, মোৰ ভাগ্যটো বেয়া আছিল নেকি তোমাক যে লগ পালোঁ ন? মই কেনেকৈ জানিম? তুমি এটা কাম কৰিবা, ভাল জ্যোতিষী এজনক দেখুৱাবাচোন। মোক জ্যোতিষী পাইছা নেকি? তুমি এটা কাম কৰা, মুখখন বন্ধ কৰি মনে মনে শুই থাকা, মাথা বেয়া কৰি দিছে মানে আহা পা। অ আনিলা, দিয়া লোৱা, 2000 আছে। থেংক ইউ। ও মাই গড, 500 বেছিকে দিছে ন? ভাল প্ৰডিউচাৰ, এনেকুৱা প্ৰডিউচাৰ পাবলৈ কিন্তু আজিকালি বিৰাট দিগদাৰ। চহী ক'ত কৰিম ন? চহী? কিহৰ চহী? এই আমাৰ মানে পেমেণ্ট ল'লে এখন ৰিচিপ্টত চহী কৰিব লাগে, তাকে ক'ত কৰিম ন? ইয়াত চহী কৰিব নালাগে, যোৱা। থেংক ইউ মাহী। ৰ'ৰা, 500 বেছিকৈ পইচা নহয়, মোৰ কমিশ্যনটো দি থৈ যোৱা। কি? অঁ আৰু শুনা। অঁ কোৱা। কাইলৈ ৰাতিপুৱাই ইয়াৰ পৰা ওলাই যাবা। কিন্তু মাহী, তোলৈ সঁচাকৈ ছোৱালী এজনী বিয়া কৰাই আনিম, এইবিলাক নাটক কৰিব নালাগে। কিন্তু এওঁ দেখোন মোক মেগা চিৰিয়েলৰ নিচিনা দীঘলীয়া হ'ব বুলি কৈছিলে কামটো। কোৱা কথা প্ৰতিটো সঁচা হ'ব বুলি কিবা লিখা আছে নেকি? ভাবি লোৱা, চিৰিয়েলখনৰ TRP নাই, বন্ধ হৈ গ'ল। কিন্তু মই এটা সিদ্ধান্ত লৈছো। সিদ্ধান্ত? কি সিদ্ধান্ত ল'লে আকৌ হঠাৎ? ই যে পাগলামি কৰি আছে সেইটো মই বাহিৰৰ পৰা শুনিছোঁ, সেইকাৰণে শুনিয়ে সিদ্ধান্ত লৈছোঁ। ৰাইজক মাতি আনি কালিলৈ ইহঁত দুটাৰ বিয়াখন সামাজিকভাৱে পাতি দিম। তোমালোকৰ বিয়াৰ পিছতে কাবেৰীৰ বিয়াখনো পাতি দিম। মোক ঘৈণী তুমি বয়ফ্ৰেণ্ড হ'ব লাগে। ৰবা, দেউতাক চাহকাপ দি লওঁ, পিছত পাতিম। আহা মামী, চাহটো তুমি গোটেই জীৱনভৰ বনাই থাকিব পাৰিবা, কিন্তু এবাৰ মোৰ জীৱনটো বেয়াকৈ বনি গ'লে তাৰপিছত ঠিক কৰিব পাৰিবা। কিয়, কি হ'লনো? মই এক্ট্ৰেছজনীক বিয়া কৰাব নোৱাৰিম। এক্ট্ৰেছ মানে? দেউতাই তোমাৰ আৰু তিলোত্তমাৰহে বিয়া পাতিব খুজিছে, এক্ট্ৰেছ ক'ৰ পৰা আহিব? আৰে তেওঁৱেইতো। ক'ত ফচিলো গৈ? তেওঁৱেইতো মানে? নহয় মানে মামী, হেৰি, অ' মামী, মই প্ৰেম কৰি থাকোঁতে গম পোৱা নাছিলোঁ নহয়, এতিয়াহে গম পাইছোঁ। খজনে কথাই কথাই এক্টিং কৰে, মই তাইৰ লগত সুখী হ'ব নোৱাৰিম। সেইটোনো কি কথা, বিয়াৰ পিছত চব ঠিক হৈ যাব। অ' কেনেকৈ বুজাওঁ এতিয়া মই?
ৰবাচোন তোমাৰ প্ৰবলেমটো কি? তুমি গাত টাচ নকৰাকে কথা কব নোৱাৰা নেকি? তাৰ গাত টাচ কৰিবলৈহে মই পাগল হৈ আছো। শুনা, মই তোমাৰ লগত অৰিজিনেল বিয়া হ'ব নোৱাৰিম, একদম চাফ টু চাফ কৈ দিছো। মইনো কোন চা তোমাৰ লগত বিয়া হ'বলৈ পাগল হৈ আছো। কিন্তু ককাহঁতে যে ইমান উৎপাত কৰিছে, কেনেবাকৈ যদি মই তোমাৰ লগত অৰিজিনেল বিয়া হ'ব লাগে নহয়, মোক কিন্তু পাৰ ডে 2000 লাগিব এক্টিঙত। কি পাগল বে? এই কি মিছা কথা ক'লো বে? হেই সব মনে চাওঁ। ই ক'লৈ গৈছে নাজানো। এড্ৰেছটো দিয়া, তেওঁলোককো মাতি দিওঁ, বিয়াৰ দিনাখনে মিটিটো হৈ লওঁ। কিন্তু মই ককা, ভয় নকৰিবা, তোমালোকৰ বিয়াৰ পিছতে কাবেৰীৰ বিয়াখনো পাতি দিম। ঐ মাখণ্ডৱ, ক'ত আছ? দোকান চোকান খোলা নাই যে, আছ ক'ত? কি যে মজা খবৰ এটা দিবলৈ আছে! থ হেৰ, আজিহে গিৰিয়াৰ বেমাৰডাল হ'বলৈ পালে। ঐ কথা এটা গম পাইছনে নাই? কানাই যে কালি ৰাতি উৰিয়াগাঁও জিৰণি চোৱাতে শুই আছিল নহয়, তাৰপৰা পুলিচেও উঠাই দিলে। ৰাতিটো ৰাস্তাই ৰাস্তাই খোজকাঢ়ি ব্ৰহ্মপুৰতে ঘৰ পাইছেহি। এই ভালেই হ'ল দে, আমাৰ লগত জেং কৰিছিলতো। বাকী ক, খা খবৰ কেনেকুৱা? চব ঠিকে চলি আছে? চব ঠিকে আছেনে? অঁ কি মাতি আছো, শুনা নাই? অ শুনচোন, এই মই পিছত কথা পাতি আছো, হা পিছত পাতিছো। কোৱা, তোমাৰ লগত কথা আছে মোৰ। কি হ'ল, কালি ৰাস বৰ ধুনীয়া নাছিলা দেই। হেই ৰাস কথা বাদ দিয়া, তুমি মোক হেল্প এটা কৰিব লাগে। কি হেল্প? তোমাৰ কাৰণেতো মোৰ জান হাজিৰ। মোৰ ঘৈণী তুমি বয়ফ্ৰেণ্ড হ'ব লাগে। কি? কি কথা সোধেহে আপুনি? কনাই যদি ঘৰত থাকে মই কি ঘৰত খৰি ফালি থাকো নেকি? তোমাৰ চেহেৰাত লৈছে কামটো বেয়া হোৱা নাই দিয়া, নিজৰ কাৰণে ভাল। কি ক'লে? মই মানে শকত হৰি, আঁহটোহে মোৰ বুঢ়া, বয়সত কিন্তু মোৰ বহুত সৰু দেই। এই বেনাৰত ডাঙৰ ডাঙৰকৈ লিখি থোৱা আখৰবিলাক এনাউন্স কৰি শুনাব লাগে জানো? কি কে থাকিব নালাগে, মোৰ মগজটো বেয়া হৈছে, কনাই ক'ত আছে কোৱা? ৰাতি ৰাতি তাক যে গাঁৱত থাকিবলৈ নিদিয়ে সেইটো কথা আপুনি নাজানে নেকি? মই বিয়া পাতিব পৰা নাই, আজি যেতিয়া লগ পাইছো এৰি দিয়া। কিলো বল, আমাৰ সংসাৰখন আগবঢ়াওঁগৈ। এওঁক মই হাঁহি হাঁহি বিদায় দিছো, লৈ যোৱা। অ ভাব, তোমাৰ সম্পত্তি লগত লৈ যোৱা। কি কলি? মৰমৰ ঘৰ সহযোগ কৰিলে সফেদ ডিটাৰজেন্ট ব্ৰেণ্ড নিউ সদায়।